চাৰ্যই এতিয়া প্ৰধান বাতৰিসমূহ হৈছে ৰাজ্যৰ বিধায়িনী দলৰ নেতা নিৰ্বাচনৰ বাবে আজি দিছপুৰৰ জনতা ভৱনৰ কক্ষত বিজেপিৰ গুৰুত্বপূৰ্ণ বৈঠক এতিয়াৰে পৰা কোৱিড স্বাস্থ্যকেন্দ্ৰত ৰোগীৰ ভৰ্তিৰ বাবে কোৱিড নাইণ্টিনৰ নমুনা পৰীক্ষা কৰাটো বাধ্যতামূলক নহ'ব আৰু কোনো ৰোগীকে কোনো কাৰণত স্বাস্থ্য সেৱাৰ পৰা বঞ্চিত কৰা নহ'ব বুলি স্বাস্থ্য মন্ত্ৰালয়ৰ নিৰ্দেশ ৰাজ্যত কালি পাঁচ হাজাৰ সাতশ ছাপন্নগৰাকী লোক কোৱিড নাইণ্টিনত আক্ৰান্ত চৌবিছ ঘণ্টাত বিৰাশী হাজাৰ তিনিশ ছয়ত্ৰিশগৰাকী লোকক প্ৰতিষেধক প্ৰদান ৰাজ্যৰ স্বাস্থ্য বিভাগ আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমে কোৱিড ৰোগীৰ চিকিৎসাৰ বাবে আন্তঃগাঁথনি বৃদ্ধি কৰিছে বুলি আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ দৃষ্টিপাত অনুষ্ঠানত অংশ লৈ ৰাজ্যৰ স্বাস্থ্য বিভাগৰ উপ সচিব আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ বিশেষ কৰ্তব্যৰত বিষয়া পমী বৰুৱাৰ প্ৰকাশ আৰু অসমলৈ ৰাজ্যিক দুৰ্যোগ প্ৰশমন পুঁজিৰ অধীনত তিনিশ আঠ কোটি টকা আৰু ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন পুঁজিৰ অধীনত চৌৰাল্লিছ কোটি টকা মুকলি কেন্দ্ৰৰ কভিড নাইণ্টিনত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক সাৱধানতাসমূহ মানি চলিবলৈ আৰু ওঠৰ বছৰৰ ঊৰ্ধৰ সকলো ব্যক্তিকে বিনা দ্বিধাৰে প্ৰতিষেধক গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ মাস্ক পৰিধান কৰক হাত ধুৱক আৰু পৰস্পৰৰ মাজত দুগজ দূৰত্ব বৰ্তাই ৰাখি কোৱিডক পৰাজিত কৰক গুৱাহাটীত আজি ভাৰতীয় জনতা পাৰ্টীৰ বিধায়িনী দলৰ বৈঠক অনুষ্ঠিত হ'ব দিছপুৰৰ জনতা ভৱনৰ বিজেপি বিধায়িনী দলৰ কক্ষত দিনৰ বাৰ বজাৰ পৰা এই বৈঠক অনুষ্ঠিত হ'ব দলটোৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে আকাশবাণীৰ সংবাদদাতাৰ আগত প্ৰকাশ কৰা মতে বিধায়িনী দলৰ এই বৈঠকত কেন্দ্ৰীয় মন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰৰ উপৰি দলৰ সাধাৰণ সম্পাদক বি এল সন্তোষ জ্যেষ্ঠ নেতা অৰুণ সিং আৰু বৈজয়ন্ত জয়পাণ্ডা পৰ্যবেক্ষক হিচাপে উপস্থিত থাকিব এই বৈঠকতে পৰৱৰ্তী মুখ্যমন্ত্ৰীৰ নাম ঘোষণা কৰাৰ সম্ভাৱনা আছে মুখ্যমন্ত্ৰী বাছনি হোৱাৰ পাছতেই পৰৱৰ্তী চৰকাৰে শপতগ্ৰহণ কৰিব উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা কালি নতুন দিল্লীত কেন্দ্ৰীয় নেতৃবৰ্গৰ সৈতে কেইবালানিও আলোচনাত মিলিত হয় ৰাজ্যৰ বিধানসভা নিৰ্বাচনত বিজেপি নেতৃত্বৰ মিত্ৰজোঁটে জয়লাভ কৰাৰ পাছত এই পৰ্যন্ত মুখ্যমন্ত্ৰীৰ নাম ঘোষণা নকৰাত এই ভ্ৰমণে তাৎপৰ্য বহন কৰিছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ বাসগৃহত অনুষ্ঠিত বৈঠকত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহ আৰু দলৰ সাধাৰণ সম্পাদক বি এল সন্তোষো উপস্থিত আছিল এতিয়াৰে পৰা কভিড স্বাস্থ্যকেন্দ্ৰত ৰোগীৰ ভৰ্তিৰ বাবে কভিড নাইণ্টিনৰ নমুনা পৰীক্ষা কৰাটো বাধ্যতামূলক নহ'ব আৰু কোনো ৰোগীকে কোনো কাৰণত স্বাস্থ্যসেৱাৰ পৰা বঞ্চিত কৰা নহ'ব স্বাস্থ্য মন্ত্ৰালয়ে কালি সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত প্ৰযোজ্য হোৱাকৈ এই নতুন নিৰ্দেশনা জাৰি কৰে এই নিৰ্দেশনা অনুসৰি মন্ত্ৰালয়ে চিকিৎসালয়ত কোৱিড ৰোগী ভৰ্তিৰ নীতিত সংশোধন কৰি ৰোগীৰ দ্ৰুত ফলপ্ৰসূ আৰু সৰ্বাম্মক চিকিৎসা নিশ্চিত কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে এই নিৰ্দেশনা অনুসৰি স্থানীয় বাসিন্দাৰ বৈধ পৰিচয় পত্ৰ নাথাকিলেও নতুবা আন ঠাইৰ পৰা আহিলেও কোনো ৰোগীক চিকিৎসালয়ত ভৰ্তি কৰিবলৈ কৰ্তৃপক্ষই অপাৰগতা প্ৰকাশ কৰিব নোৱাৰিব লগতে এই কথাও নিশ্চিত কৰিব লাগিব যাতে অপ্ৰয়োজনীয়ভাৱে কোনো ৰোগীয়ে চিকিৎসালয়ৰ বিচনা দখল কৰি নাথাকে ইয়াৰ পূৰ্বে স্বাস্থ্য মন্ত্ৰালয়ে সন্দেহজনক বা নিশ্চিত কোৱিড নাইণ্টিনত আক্ৰান্তৰ ক্ষেত্ৰত তিনি তৰপীয়া স্বাস্থ্য আন্তঃগাঁথনি স্থাপনৰ নীতি প্ৰস্তুত কৰিছিল ৰাজ্যত কালি পাঁচ হাজাৰ সাতশ ছাপন্নগৰাকী লোক কোৱিড নাইণ্টিনত আক্ৰান্ত হয় সেই অনুসাৰে কালিৰ দিনটোত মুঠ সংক্ৰমণৰ হাৰ আছিল আঠ দশমিক আঠ চাৰি শতাংশ ইয়াৰ বিপৰীতে কালি তিনি হাজাৰ তেপন্নজন কোৱিড ৰোগীক চিকিৎসালয়ৰ পৰা অব্যাহতি দিয়া হয় ইয়াকে লৈ ৰাজ্যখনত বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যাই দুই লাখ ঊনপঞ্চাছ হাজাৰ দুশ অতিক্ৰম কৰিলে ইয়াৰ লগে লগে ৰাজ্যখনত আৰোগ্যৰ হাৰ ছয়শী দশমিক দুই চাৰি শতাংশ হৈছেগৈ ৰাজ্যখনত সম্প্ৰতি ছয়ত্ৰিছ হাজাৰ সাতশ নিৰান্নব্বৈ গৰাকী সক্ৰিয় কভিড ৰোগী আছে ৰাজ্যখনত কালিৰ দিনটোত পঞ্চাছজন লোকে এই ৰোগৰ প্ৰাণ হেৰুৱায় ইয়াকে লৈ ৰাজ্যখনত এতিয়ালৈকে এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা এহেজাৰ ছশ আঠাইছ হৈছেগৈ কামৰূপ জিলাত কালিৰ দিনটোত চাৰিশ চৌৰাশীগৰাকী লোক কৰণাত আক্ৰান্ত হৈছে ফলত আক্ৰান্তৰ সংখ্যা চাৰি হাজাৰ আঠশ ছয়াশীলৈ বৃদ্ধি হৈছে কালিৰ দিনটোত জিলাখনত সৰ্বাধিক ছগৰাকী লোকৰ কৰণাত মৃত্যু হৈছে ইপিনে ৰঙিয়া মহকুমাত সাতাশীগৰাকী লোকৰ দেহত সংক্ৰমণ ধৰা পৰিছে কোকৰাঝাৰত যোৱা চৌব্বিছ ঘণ্টাত পঁয়সত্তৰগৰাকী লোক কোৱিড নাইণ্টিনত আক্ৰান্ত হৈছে ফলত জিলাখনত মুঠ আক্ৰান্তৰ সংখ্যা দুশ তিয়াল্লিছলৈ বৃদ্ধি হৈছে ধুবুৰী জিলাত নতুনকৈ আঠষষ্ঠিগৰাকী লোক আক্ৰান্ত হৈছে ফলত জিলাখনত আক্ৰান্তৰ সংখ্যা নশ নব্বৈলৈ বৃদ্ধি হৈছে মাজুলীত কালিৰ দিনটোত নতুনকৈ তেৰগৰাকী লোক আক্ৰান্ত হৈছে ফলত আক্ৰান্তৰ সংখ্যা এহেজাৰ আঠশ আঠত্ৰিছ হৈছেগৈ ইয়াৰে এহেজাৰ সাতশ ছত্ৰিশগৰাকীয়ে আৰোগ্য লাভ কৰিছে এতিয়ালৈকে জিলাখনত মুঠ তেত্ৰিছ হাজাৰ এশ পোন্ধৰগৰাকী লোকক কোৱিড প্ৰতিষেধক প্ৰদান কৰা হৈছে তিনিচুকীয়াত যোৱা চৌবিছ ঘণ্টাত এশ চৌৰাল্লিছগৰাকী লোক কোৱিড নাইণ্টিনত আক্ৰান্ত হৈছে জিলাখনত মুঠ আক্ৰান্তৰ সংখ্যা দহ হাজাৰ এশ পঞ্চাছ আৰু ইয়াৰে আঠ হাজাৰ নশ আঠষষ্ঠিগৰাকীয়ে আৰোগ্য লাভ কৰিছে কালিলৈকে জিলাখনত চৌসত্তৰ হাজাৰ চাৰিশ ছাপন্নগৰাকীয়ে প্ৰথম পালি আৰু ষোল্ল হাজাৰ সাতশ আঠত্ৰিশগৰাকীয়ে দ্বিতীয় পালি কোৱিড প্ৰতিষেধক লাভ কৰিছে ৰাজ্যত কালিলৈকে ত্ৰিছ লাখ এহেজাৰ ছশ আঠত্ৰিছ পালি কভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে ইয়াৰে তেইছ লাখ পঞ্চল্লিছ হাজাৰ তিনিশ চৌত্ৰিছগৰাকী লোকে প্ৰথম পালি আৰু ছয় লাখ ছাপন্ন হাজাৰ তিনিশ চাৰিগৰাকী লোকে দ্বিতীয় পালি গ্ৰহণ কৰিছে কেৱল কালিৰ দিনটোতে বিৰাশী হাজাৰ তিনিশ ছয়ত্ৰিছ পালি প্ৰতিষেধক প্ৰদান কৰা হৈছে বৰ্তমান ৰাজ্যত পঞ্চল্লিছ বছৰৰ ঊৰ্ধৰ ব্যক্তিৰ বাবে দুই লাখ ঊনপঞ্চাছ হাজাৰ ঊনানব্বৈ হাজাৰ তিনিশ পঞ্চাছ পালি আৰু ওঠৰৰ পৰা পঞ্চল্লিছ বছৰ বয়সৰ ব্যক্তিৰ বাবে ঊনাশী হাজাৰ চাৰিশ চৌৰাল্লিছ পালি প্ৰতিষেধক মজুত আছে সমগ্ৰ দেশৰ হিতাধিকাৰীসকলক এতিয়ালৈকে কোৱিড প্ৰতিষেধকৰ ষোল্ল কোটি বিৰান্নব্বৈ লাখতকৈও অধিক পালি প্ৰদান কৰা হৈছে ইয়াৰ ভিতৰত পঞ্চানব্বৈ লাখ ঊনচল্লিছ হাজাৰতকৈ অধিক স্বাস্থ্যকৰ্মীয়ে প্ৰথম পালি আৰু চৌষষ্ঠি লাখতকৈ অধিক স্বাস্থ্যকৰ্মীয়ে দ্বিতীয় পালি গ্ৰহণ কৰিছে একেদৰে এক কোটি ঊনচল্লিছ লাখতকৈ অধিক আগশাৰীৰ কভিড যোদ্ধাই প্ৰথম পালি আৰু সাতসত্তৰ লাখতকৈ অধিক কোৱিড যোদ্ধাই দ্বিতীয় পালি গ্ৰহণ কৰিছে স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি কালি ওঠৰ লাখ ঊনচল্লিছ হাজাৰতকৈ অধিক হিতাধিকাৰীক কোৱিড নাইণ্টিনৰ প্ৰতিষেধক প্ৰদান কৰা হয় ইয়াৰ ভিতৰত সাত লাখ তিৰাশী হাজাৰ হিতাধিকাৰীয়ে প্ৰথম পালি আৰু এঘাৰ লাখতকৈ অধিক হিতাধিকাৰীয়ে দ্বিতীয় পালি গ্ৰহণ কৰে মন্ত্ৰালয়ে কয় যে কালিৰ দিনটোত ওঠৰৰ পৰা চৌৰাল্লিছ বছৰ বয়সৰ দুই লাখ ছয়াশী হাজাৰ আঠশ হিতাধিকাৰীয়ে প্ৰথম পালি প্ৰতিষেধক গ্ৰহণ কৰে ইয়াকে লৈ দেশৰ ত্ৰিছখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত প্ৰতিষেধক গ্ৰহণ কৰা এই বয়সৰ লোকৰ সংখ্যাই সোতৰ লাখ ছয়সত্তৰ হাজাৰ অতিক্ৰম কৰিছে ৰাজ্যৰ স্বাস্থ্য বিভাগ আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমে কোৱিড ৰোগীৰ চিকিৎসাৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আন্তঃগাঁথনি বৃদ্ধি কৰিছে আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ দৃষ্টিপাত অনুষ্ঠানত অংশ লৈ কালি ৰাজ্যৰ স্বাস্থ্য বিভাগৰ উপ সচিব আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ বিশেষ কৰ্তব্যৰত বিষয়া পমী বৰুৱাই এইদৰে কয় কোৱিডৰ চিকিৎসা তথা প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ত নতুনকৈ তিনিশখন আই চি ইউ বিচনাযুক্ত ভৱন নিৰ্মাণৰ কাম চলাই থকা হৈছে দেশপൂർ চিকিৎসা মহাবিদ্যালয়ৰ লগতে আন কেবাটাইতো এনে ধৰণৰ সুবিধা উপলব্ধ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। মানক প্ৰতিমৰমাই আঠ ধৰা অনুষ্ঠানত বিষয় আগৰাকৈ লক্ষণ দেখা দিয়া ৰাজ্যৰ লোকসকলক অতি গালৈ কোভিড টেষ্ট কৰিবলৈ পৰামৰ্শ দিয়ে। ছটা সকলে পাতৰি আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। ছটা এই বাতৰি আমাৰ ইউটিউব চেনেল এৰ নিউজ গুৱাহাটী অথবা নিউজ অন এয়াৰ এপযোগেও উখনিব পাৰিব। আকাশবাণী গুৱাহাটী কেন্দ্ৰই কোৱিডৰ বিৰুদ্ধে সজাগতা সৃষ্টিৰ উদ্দেশ্যে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে সজাগতা সন্দৰ্ভত বৰপেটাৰ ফকৰুদ্দিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ তথা মুখ্য অধীক্ষক ডাঃ ৰমেন তালুকদাৰে এইদৰে কয় ৰূপ আৰু কৰণাৰ সংক্ৰমণৰ

লোকত অত্যাধিক হাৰত মানুহে বজাৰ সমাৰ কৰি আছে আৰু আশ্চৰ্যজনক আগবাঢ়িছে সংক্ৰমণ তৃতীয় সংক্ৰমণ ইত্যাদিৰ প্ৰতি লক্ষ্য নাৰাখি আমি যিখিনি সাৱধানতা লব লাগে সেই আপোনাৰ ওপৰত গুৰুত্ব আৰোপ কৰি আমি সকলোৱে সচেতন এজন নাগৰিক হিচাপে ব্যৱহাৰ কৰি পেলাই এই যিবিলাক নিৰ্দেশনা জাৰি কৰা হৈছে এইবিলাক আমি সকলোৱে যাতে ফল' কৰো নিজকে বচাওক আৰু আনকে বচাওক যদি আমি মই নিজে সজাগ নহওঁ আজি মই নিজে এই ৰোগত আক্ৰান্ত আৰু বৰজনক আক্ৰান্ত কৰা এই ৰোগৰ যোৱাবাৰৰ যিটো হৈছিল কিন্তু ইত্যাদি কৰি কম বয়সৰ লোকো ইয়াত আক্ৰান্ত হৈছে আৰু আক্ৰান্ত হোৱাৰ পিছত দেখা যায় নিশৰ মাত্ৰা কমি যায় অক্সিজনৰ প্ৰয়োজন বহুত হৈছে দেশৰ অক্সিজেন আধুনিক সদায় আমি সকলে গম পাইছো যদি ইয়াত এইখিনি অহাৰ পিছতো আমি যদি ইয়াৰ সজাগ নহওক বা সজাই নহওক আমাৰ কেন্দ্ৰীয় চৰকাৰে ৰাজ্যিক দুৰ্যোগ প্ৰশমন পুঁজিৰ অধীনত অসমলৈ আগতীয়াকৈ তিনিশ আঠ কোটি টকা আৰু ৰাষ্ট্ৰীয় আৰু ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন পুঁজিৰ অধীনত চৌৰাল্লিছ কোটি টকা মুকলি কৰি দিছে উল্লেখযোগ্য যে এই ধনৰাশি অসমে চলিত বিত্তীয় বৰ্ষৰ জুনত লাভ কৰিব লাগিছিল যদিও সাম্প্ৰতিক কভিডকালীন পৰিস্থিতিৰ বাবে আগতীয়াকৈ মোকলাই দিয়া হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অধ্যক্ষতাত শেহতীয়াকৈ অনুষ্ঠিত এখন বৈঠকত অসমকে ধৰি দেশৰ আন সোতৰখন ৰাজ্যিক দুৰ্যোগ প্ৰশমন পুঁজিৰ শিতানৰ ধন এইবাৰ আগতীয়াকৈ মোকলাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল অসমে এই শিতানত লাভ কৰা তিনিশ আঠ কোটি টকাৰ পঞ্চাছ শতাংশ অৰ্থাৎ এশ চৌৱন্ন কোটি টকা ৰাজ্যত কৰণাৰ সৈতে মোকাবিলা কৰাৰ ক্ষেত্ৰত ব্যয় কৰিব আনহাতে ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন পুঁজিৰ অধীনত অসমলৈ মোকলাই দিয়া চৌৰাল্লিছ কোটি টকা ৰাজ্যখনে বিগত বৰ্ষৰ বানত ক্ষতিগ্ৰস্ত আন্তঃগাঁথনি কামত ব্যয় কৰিব লাগিব কামৰূপ মহানগৰ জিলাত কোৱিড নাইণ্টিনত মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি হোৱাৰ পৰিপ্ৰেক্ষিতত জিলা প্ৰশাসনে মৃতকৰ শেষকৃত্যৰ বাবে নতুন চাৰিখন শ্মশান আৰু তিনিখন কবৰস্থান সাজু কৰি তুলিছে বৰ্তমানলৈকে কোৱিড নাইণ্টিনৰ মৃতকৰ শেষকৃত্য উলুবাৰী শ্মশান ভূটনাথ মুক্তিধাম আঠগাঁও কবৰস্থান আৰু ইছলামপুৰ কবৰস্থানত সম্পন্ন কৰি থকা হৈছে জিলা প্ৰশাসনে এটা নিৰ্দেশযোগে ঘোষণা কৰা অনুসৰি এতিয়াৰে পৰা উলুবাৰীৰ বৈদ্যুতিক শ্মশানৰ লগতে বশিষ্ট পাঞ্জাৱাৰীৰ বতাহগলী আৰু জালুকবাৰী শ্মশানতো কোৱিড নাইণ্টিনত মৃত্যু হোৱা লোকৰ শেষকৃত্য সম্পন্ন কৰা হ'ব আনহাতে এনে লোকৰ শেষকৃত্যৰ বাবে গাড়ীগাঁও জালুকবাৰী আৰু কটাহবাৰীত তিনিখন নতুন কবৰস্থান সাজু কৰি তোলা হৈছে সংশ্লিষ্ট চক্ৰ বিষয়াসকলে নিৰ্ধাৰিত শ্মশান আৰু কবৰস্থানসমূহৰ পৰিচালনা সমিতিক প্ৰশাসনৰ সিদ্ধান্তসমূহৰ বিষয়ে অৱগত কৰিব আৰু শেষকৃত্য সমাপনৰ প্ৰক্ৰিয়া তদাৰক কৰিব বুলি নিৰ্দেশটোত প্ৰকাশ কৰা হৈছে কভিড পৰিৱেশত ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক দিশত বিশেষ গুৰুত্ব আৰোপ কৰি সমগ্ৰ শিক্ষা কামৰূপৰ উদ্যোগত অভিজ্ঞ শিক্ষক শিক্ষয়িত্ৰীয়ে পৰীক্ষামূলকভাৱে পাঠ্যপুথিৰ লগত সংগতি ৰাখি মূল বিষয় কিছুমানৰ এলানি কৰ্মপত্ৰিকা প্ৰস্তুত কৰিছে এই কৰ্মপত্ৰিকাসমূহ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে সমগ্ৰ শিক্ষা কামৰূপৰ বিভিন্ন পর্যায়ৰ বিষয়া কৰ্মচাৰীৰ সহযোগত কিৰণ শীৰ্ষক কাৰ্যসূচীৰ অধীনত আগবঢ়াই লৈ যাবলৈ প্ৰয়াস কৰা হৈছে উল্লেখযোগ্য যে এই কৰ্মপত্ৰিকাসমূহত যদি কিবা ভুল ত্ৰুটি ৰৈ যায় সেয়া শিক্ষক শিক্ষয়িত্ৰীয়ে প্ৰথমে নিজে শুধৰাই ল'ব আৰু তাৰ পাছতে শিক্ষাৰ্থীসকলক প্ৰদান কৰিব এই কৰ্মপত্ৰিকাসমূহ শিক্ষাৰ্থীয়ে লাভ কৰিছে নে নাই সেয়া অভিভাৱকৰ জৰিয়তে মণ্ডল সমল কেন্দ্ৰ সমন্বয়কসকলে নিশ্চিত কৰিব এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন আগবঢ়াইছে সমুজল ভৰতদ্বাসে নতুন দিল্লীত কালি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্বৰ বৈঠক তথা আজি ৰাজ্যৰ নতুন মুখ্যমন্ত্ৰীৰ নাম ঘোষণা হ'ব লগা বাতৰিটোক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰায় আটাইকেইখনে মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে এই বাতৰিক নিয়মীয়া বাৰ্তা কাকতে বিজেপিৰ ষাঠি বিধায়কে বাছনি কৰিব মুখ্যমন্ত্ৰী দৈনিক অসম কাকতে মুখ্যমন্ত্ৰী কোন আজি উৎকণ্ঠাৰ অন্ত আমাৰ অসম কাকতে হিমন্ত বিশ্ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী অসমীয়া খবৰ কাকতে মুখ্যমন্ত্ৰী চূড়ান্ত আজি ঘোষণা আৰু দৈনিক জনমভূমি কাকতে জটিল পৰিস্থিতিৰ সন্মুখীন বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্ব হিচাপে পৰিৱেশন কৰিছে এই বাতৰিক আছাম ট্ৰিবিউন কাকতে বিজেপি টু এনাউন্স চি এমছ নেম টুডে আৰু দ্য চেণ্টিনেল কাকতে বল ইন বিজেপি এম এল এ স্ক'ৰ্ট হিচাপে পৰিৱেশন কৰিছে অসমীয়া প্ৰতিদিন আৰু দৈনিক অগ্ৰদূত কাকতেও এই বাতৰিটোক প্ৰায় একে শিৰোনামেৰে মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে দেশৰ আন আন ৰাজ্যৰ লগতে অসমতো কভিড নাইণ্টিনৰ সংক্ৰমণৰ বৰ্ধিত হাৰৰ বাতৰিক আটাইকেইখন কাকতে গুৰুত্ব সহকাৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে সুদীৰ্ঘ প্ৰায় আঠত্ৰিশ বছৰৰ মূৰত ৰূপশী বিমান বন্দৰ পুনৰ কাৰ্যক্ষম হোৱা বাতৰিটোকো প্ৰায় কাকতে প্ৰথম পৃষ্ঠাৰ বিশেষ বাতৰি হিচাপে প্ৰকাশ কৰিছে এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত চমু অৱলোকন বিধায়িনী দলৰ নেতা নিৰ্বাচনৰ বাবে আজি দিছপুৰৰ জনতা ভৱনৰ কক্ষত বিজেপিৰ গুৰুত্বপূৰ্ণ বৈঠক এতিয়াৰে পৰা কোৱিড স্বাস্থ্যকেন্দ্ৰত ৰোগীৰ ভৰ্তিৰ বাবে কোৱিড নাইণ্টিনৰ নমুনা পৰীক্ষা কৰাটো বাধ্যতামূলক নহ'ব আৰু কোনো ৰোগীকে কোনো কাৰণত স্বাস্থ্যসেৱাৰ পৰা বঞ্চিত কৰা নহ'ব বুলি স্বাস্থ্য মন্ত্ৰালয়ৰ নিৰ্দেশ ৰাজ্যত কালি পাঁচ হাজাৰ সাতশ ছাপন্নগৰাকী লোক কোৱিড নাইণ্টিনত আক্ৰান্ত চৌবিছ ঘণ্টাত বিৰাশী হাজাৰ তিনিশ ছয়ত্ৰিশগৰাকী লোকক প্ৰতিষেধক প্ৰদান আৰু ৰাজ্যৰ স্বাস্থ্য বিভাগ আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমে কোৱিড ৰোগীৰ চিকিৎসাৰ বাবে আন্তঃগাঁথনি বৃদ্ধি কৰিছে বুলি আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ দৃষ্টিপাত অনুষ্ঠানত অংশ লৈ ৰাজ্যৰ স্বাস্থ্য বিভাগৰ উপ সচিব আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ বিশেষ কৰ্তব্যৰত বিষয়া প্ৰমী বৰুৱাৰ প্ৰকাশ